আপোনালোকে ইমান ধুনীয়া এটা ভিউ পইণ্ট যদি অলপ মৰি দিলে অলপ পিছতে আপোনালোকে মাছ দেখাব ডাঙৰ আৰু আপোনালোকে যদি বিচাৰে যে আপোনালোকে কৰিব তেনেহ'লে আপোনালোকে বৰ্ডিং কৰা হ'ব আৰু লগতে বহুত কিবা কিবি আছে বকদগাঁওখন আপোনালোকে যদি বকদগাঁৱত আহিব বিচাৰে বা ফুৰিব বিচাৰে তে বেক টু ডিজিটেল লাষ্ট ব্লক আজি আহিছোঁ আমি বকড গাঁৱত মেইন ৰ'দৰ পৰা বেছি দূৰত নহয় আপোনালোকে চিধাই যদি গোৱালপাৰাৰ পৰা আহে তেনেহ'লে আগেয়াৰ পৰা আহি আপোনালোকে চিধাই গুৱাহাটী ৰ'দত আহিব পৱনদেৱ ধাবাৰ অপজিট ছাইডত এখন মানে ৰাস্তা সোমাই আহিছে এই ৰাস্তাখনেদি আপোনালোকে যাব লাগিব বকড ফিছ চেঞ্চীলৈকে আৰু ইয়াৰ পৰা মোটামুটি পঞ্চাছ মিটাৰমান আঁতৰত গ'লে আপোনালোকে দেখা পাব সেই বকড ফিছ চেঞ্চীটো আপোনালোকৰ কাৰণে এটা ভাল খবৰ যে এই ৰাস্তাখন নতুনকৈ বনোৱা হৈছে ইয়াতে মানে শুনামতে ইয়াতে বোলে যাওঁ জাপানৰ পৰা মানুহ ভিজিট কৰিছিল হয় জাপানৰ পৰা মানুহ আহিছিল চাৰিজন আহিছিল ন আহিছিল ত' এতিয়া বন্ধুসকল আপোনালোকক আমি দেখুৱাই দিম এ বকদ গাঁৱৰ ফিছ চেংচুৰীৰ যিখিনি ঠাই আছে কেনেকুৱা ধৰণৰ কি আছে আৰু কি কি কৰিব পাৰিব আপোনালোকে আৰু কি কি কৰিব নোৱাৰিব কোনদিনাখন কি কৰিব পাৰিব সেই সকলোখিনি দেখা পাইছে এখন এটা জিৰণিৰ কথা আৰু ইয়াতে আপোনালোকে ভাগৰ লাগিলে জিৰণি ল'ব পাৰি এই ৰাস্তাৰীৰ তলে নামি যাব লাগিব আৰু নামি যোৱাৰ পিছত যিটো আপোনালোকক ই দেখুৱাই আছোঁ মই পইণ্টটো দেখুৱাই আছোঁ সেই পইণ্টটোত আপোনালোকে তাতে মাছ দেখা পাব কিন্তু মাছ মাৰিব নোৱাৰে মাৰিলে আপোনালোকৰ পাঁচ হাজাৰ টকালৈকে জৰিমনা কৰা হ'ব ইয়াতে আচলতে মাছটো মাৰিব নোৱাৰি মাছ নোৱাৰি

পাঁচ হাজাৰ টকা জৰিব নালোকে আচ্ছা আচ্ছা তে আপোনালোকে যদি ইয়াতে আহে মাছ ধৰিব নোৱাৰিব কাৰণ আপোনালোকে মাছ ধৰাৰ চেষ্টাও নকৰিব কাৰণ এইখিনি এৰিয়া আচলতে মাছ সংৰক্ষণ কৰাৰ কাৰণে এনেকুৱা মানে পদক্ষেপ লোৱা হৈছে ধুনীয়া ধুনীয়া আৰ্ট বনোৱা আছে আৰু আৰ্টবিলাক আমি আপোনালোকক দেখুৱাই দিম আৰ্টবিলাক কেনেকুৱা বনাইছে আৰু ইয়াতে মানে চাৰিওফালৰ ভি ভিউখিনি ইমান ধুনীয়া লাগিছে এনেকুৱা ধৰণৰ বোলে মুৰি দিয়াৰ লগ হ'লেহে মাছবিলাক আহি যায় অলপ টাইম লাগে কিন্তু মুৰি দিয়াৰ পিছত এই মাছবিলাক আহি যায় ইমান ধুনীয়া এটা জলপৰি দেখুওৱা আছে ইয়াতে জলপৰি আৰ্ট কৰা হৈছে আৰু ইমান বহুত ইউনিক হয় আৰু আপোনালোকে আহিলে ইমান ভাল পাব যদি আপোনালোকে কিবা ঘৰৰ পৰা লৈ আহি ইয়াতে খাব বিচাৰে খাব পাৰে কিন্তু ঠাইখিনি লেতেৰা নকৰি এইটো ৰ'দ চাওক একদম মানে ওপৰলৈ গৈছে উঠাতে অলপ সাৱধানে উঠিব লাগে কাৰণ এই ৰ'দটো বিৰাট ডেঞ্জাৰেচ অলপ মানে ইফাল সিফাল হ'লে আপোনালোকে পৰি যাব পাৰে জিঞ্জিৰাম নদীখনৰ সেইটো পাৰত আৰু সেইটো পাৰত বহুত কিবা কিবি আছে আপোনালোকক দেখুৱাব লগা চ' আপোনালোকক দেখুৱাই দিম আৰু লগতে বন্ধুসকল এটা কথা ক'ব বিচাৰিছোঁ যে সেইটো পাৰত আপোনালোকে কিছুমান নাও দেখা পাব সেই নাওবিলাক কিন্তু চানডে নচলে বৰ্তমান সময়ত ডিচিশ্যন লোৱা হোৱা নাই চানডে চলাৰ কাৰণে হয়তো পিছলৈকে ডিচিশ্যন ল'লে চানডেও চলিব পাৰে কিন্তু আপোনালোকে যদি নাও আশা কৰি চানডে আহে তেনেহ'লে আপোনালোকে নাও চলাব নোৱাৰে খুৰা আজি আজি আচলতে বন্ধ কিয় ৰখা হৈছে আচ্ছা দেওবাৰে যিহেতু এওঁলোকৰ এটা ধৰ্মৰ গীৰ্জাত সকলোৱে একত্ৰিত হয় যাৰ কাৰণে মানে আজিৰ দিনটো বন্ধ ৰখা হৈছে কাৰণ সকলোৱে সময় দিব নোৱাৰে পিছলৈকে ডিচিশ্যন লৈ এইটো খুলিব নে খুৰা এইটো ডিচিশ্যন লোৱাৰ পিছতহে ক'ব পাৰিম হয় হয় আচ্ছা আচ্ছা তেওঁলোকে ডিচিশ্যন লৈ আপোনালোকক জনাব যে ৰবিবাৰৰ দিনাখন আপোনালোকে বৰিং কৰিব পাৰে নে নোৱাৰে চ' পাৰিলে আপোনালোকক আমি পিছলৈকে সকলো কথাখিনি জনাম এইপা এই পাৰৰ পৰা সেই পাৰলৈকে যোৱাৰ কাৰণে এটা বাঘৰ দলং দিয়া হৈছে আৰু এই দলংখনত আপোনালোকে স্কুটি বা মটৰ চাইকেল তেনেকুৱা ধৰণৰ উঠাই সেইফালে যাব নোৱাৰে কাৰণ সেইফালে যদি আপোনালোকে তেনেকৈ যাব খোজে তেনেহ'লে আপোনালোকৰ পাঁচশ টকা জৰিমনা দিব লাগিব ছাৰ মই প্ৰথম মই প্ৰথমবাৰ এনেকৈ বৰ্ডত বহিলোঁ আৰু বিৰাটেই মজা লাগি আছে বৰ্ডখনত বহি কাৰণ আৰু নদীত মানে এনেকৈ বৰ্ডিং কৰি আজিলৈকে মই পোৱা নাই তাৰ পিছত এবাৰ ট্ৰাই কৰিম বকড' গাঁৱত আজি আমি গৈ আছোঁ চবতকৈ ভাল লগা যিখিনি ঠাই সেইখিনিলৈকে আৰু ইয়াতে বহুত কিবা কিবি বনু আছে সকলোখিনি মই আপোনালোকক দেখুৱাইছোঁ আৰু কিমান ধুনীয়া কৰি এই গাঁওখনৰ সৰু সৰু যুৱক যুৱতীয়ে কিমান ধুনীয়াকৈ এয়া গাঁওখনক সজাই তুলিছে আৰু আৰ্টবিলাক চাওক আপোনালোকে আল্টিমেট লেভেলৰ আৰ্ট বুলি ক'ব পাৰি আপোনালোকে এইফালে এখন ধুনীয়া এখন গেট দিয়া আছে এই গেটৰ ভিতৰতে বহুত কিবা কিবি আছে দৰে আপোনালোকে ইয়াত আহিব পাৰিব বৰ্তমান আপোনালোকে আহিলে কোনো ধৰণৰ ইয়াতে ফিজ দিব নালাগে বা টকা দিব নালাগে মোৰ পিছফালে কিমান ধুনীয়াকৈ ইয়াতে শিল পৰি থকা দেখুৱাই আছে কিন্তু ইমান ভাল লাগিছে ন শিল পৰি থকা দেখুৱা ভাল লগা এটা পৰিৱেশ হৈছে ইয়াতে বাঁহৰ যিখিনি গছ আছে তাৰ তলতে কিছুমান ব্যৱস্থা কৰা হৈছে চাওক মোৰ আৰু এইফালে এতিয়া আৰামত বহি আপোনালোকে ঝুলনাও জ্বলিব পাৰিব কোনো টেনচন নাই চেঞ্চীটো কেতিয়া মানে অপেনিং কৰা হৈছিলে মানে দুহেজাৰ তেইছ চনৰ ডিচেম্বৰৰ বিছ তাৰিখত এই বগদ গাঁওখনৰ ফিছ চেঞ্চীটো অপেনিং হৈছিলে পৰা যিমানখিনি দেখিছে গোটেইখিনি চেল্ফি পইণ্ট একমাত্ৰ এটা কথাই ক'ব লাগিব যে গাঁৱৰ যিমান ল'ৰা ছোৱালী আছে সকলোৱে ইমান আগ্ৰহী যে তেওঁৰ গাঁও তেওঁলোকৰ গাঁওখন আৰু উন্নত হওক বা সকলোৱে চিনি পাওঁ গাঁওখন মেইনলি মই আপোনালোকক ক'ব বিচাৰিছোঁ যে এই গাঁওখনত আহি মোৰ বিৰাটেই ভাল লাগিছে কাৰণ এয়া চাওক মোৰ লগত আছে খুড়া আৰু পুৰাই এই গাঁওখনৰ পৰিৱেশখিনি দেখুৱাত যথেষ্ট পৰিমাণে আমাক হেল্প চাৰিওফালৰ যিখিনি মানে বগদ ফিছ চেঞ্চুৰীৰ যিখিনি দৃশ্য আমি আপোনালোকক দেখুৱালোঁ আপোনালোকক কেনেকুৱা লাগিল আমি নাজানো কিন্তু আপোনালোকে কমেণ্ট কৰি আমাক জনাব আপোনালোকৰ কেনেকুৱা লাগিল আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে পাহৰি নাযাব আৰু আমাৰ ফেচবুক পেজটো বেছি বেছিকৈ ফ'ল' কৰি দিব আৰু যিমান পাৰে বন্ধুসকল আপোনালোকে শ্বেয়াৰ কৰি দিয়ক যাতে চৰকাৰৰ এই গাঁওখনৰ কাৰণে আৰু অধিক পদক্ষেপ লোৱাৰ কাৰণে বাধ্য হয় চ' আজিৰ কাৰণে ने टाटा बाय बाय सी यू